আজি আমি আনবক্সিং কৰিম হোলছ, আৰু এইটো হৈছে তাৰ পেকেটটো। আচলতে পেকেটটো ইমান এটা ভালো নহয় বেয়াও নহয়, এইবোৰ বস্তু কাগজত এনেকৈ দিব নালাগে, ক'ৰবাত লাগিলে বা ঠেকা খালে তাৰ একুৰেচি বেয়া হ'ব পাৰে। তথাপিও আমি পেকেটটো কাটিছোঁ, ভিতৰৰ বস্তুটো কেনেকুৱা হৈ আছে চাওঁ আহক। এইটো হৈছে পেকেটটো, দেখাততো চব ঠিকে আছে। ঠিক আছে, ইয়াত আপোনাৰ কাষে কাষে ষ্টেবল লগোৱা আছে চাগে, আমি এইবিলাক এৰুৱাই লৈ পেলাই বস্তুটো উলিয়াই টেষ্ট কৰোঁ। আৰু এইখিনি আপোনাৰ ইম্পৰ্টেণ্ট ইনফৰ্মেশ্যন কিছুমান দিয়া হৈ আছে, এইখিনি আপুনি যদি কিনে পঢ়ি চাব। আৰু আগতো মোৰ হোলছো আছিলে, কিন্তু সেইবিলাক সৰু সৰু, আপোনালোকে চাব পাৰে, এইবিলাক সৰু। আৰু ইয়াৰ আনবক্সিঙৰ ভিডিঅ' মই আই বটনত দি দিম, আপোনালোকে চাই থাকিব। তেওঁলোকে পিন লগাইছে হয়, কিন্তু এফালেহে ষ্টেপলাৰ পিন লাগি আছে আৰু কাষে কাষে পিনবিলাক লগাই নাই। দেখিছেনে আপুনি, পিন লগাই নাই ভালকৈ। পেকিংবিলাক ভালকৈ কৰিলে অলপ ভাল হয় আৰু, কাৰণ টকা দি কিনা যায়তো, ডেমেজ আহিলে গাত লাগে। ঠিক আছে, আপোনালোকে দেখিছে এইটো হৈছে হোলছ, তাৰ ভিতৰত আৰু এটা পেকেট আছে, মানে এটা ডাই দিছে আচলতে, তাৰ বা ডাই বুলিও ক'ব পাৰে, ফৰ্মাৰ বুলিও ক'ব পাৰে, তাৰ ওপৰতে বস্তুখিনি আছে। প্ৰথম আমি চাওঁ এটা এলেন কি আহিছে, তো এইটো হৈছে এলেন কি, কাৰণ এইটো হৈছে এডজাষ্টেবল হোলছ সেইকাৰণে। আৰু এইটো হৈছে আপোনাৰ চিজেল, চিজেল ড্ৰিল বুলি কয় ইয়াক। তাৰপিছত এইটো হৈছে আপোনাৰ হোলছ, ইয়াক এডজাষ্ট কৰিব পাৰি। অকণমান তাৰ টিপটো ডেমেজ আহিছে, এটা ছাইডৰ টিপটো ডেমেজ আহিছে, বাৰু একো নাই, সেইটো আমি ৰিপেয়াৰ কৰি ল'ম, সেইবোৰ ডাঙৰ কথা নহয়। এতিয়া আপুনি ইয়াক খুলিবৰ কাৰণে ওপৰৰ ফালেদি খুলিব লাগিব বা ঢিলা কৰিব লাগিব, আৰু ইয়াৰ কাষত ৰবাৰৰ এটা গ্ৰিপ দিয়া হৈ আছে যাতে হোলছৰ বিটবিলাক ওলাই নাযায়। আৰু ইয়াৰ মেক্সিমাম কেপাচিটি হ'ল 120 mm, ই 120 mmলৈকে হোল্ড কৰিব পাৰিব। তো এইটো হৈছে ৰাবাৰ, ৰাবাৰ দি আছে ইয়াত, এনেকৈ আপুনি এডজাষ্ট কৰি এলেন কি দি টাইট কৰিব পাৰে। মানে ইয়াত বাৰডালত মাজত, মাজৰ যোনডাল বাৰ আছে তাত নাম্বাৰিং কৰা আছে, সেইবিলাক হৈছে নাম্বাৰিং, আৰু নাম্বাৰিং চাই পেলাই আপুনি এডজাষ্ট কৰি লৈ হোল্ড কৰিব পাৰে। বস্তুটোৰ বিল্ড কোৱালিটিটো ইমান বেয়া নহয়, কিন্তু টিপকেইটাৰ কোৱালিটিৰ ওপৰত মোৰ অলপ সন্দেহ আছে, আমি যেতিয়া টেষ্ট কৰি চাম তেতিয়া গম। এতিয়া আমি ড্ৰিল বিটটো খুলি পেলাই চিজেল বিটটো লগাই চাম। আপোনালোকেতো জানে ড্ৰিল বিটৰ কাম কি, ড্ৰিল বিটৰ কাম হৈছে কি, এটা হোল কৰা, আৰু সেইকাৰণে ইয়াত দিয়া থাকে এটা হোল কৰা নাইবা এটা হোল অলপ লাৰ্জ কৰা। ঠিক আছে, সেই এইটো ড্ৰিলৰ আচলতে হোল লাৰ্জ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা নহ'ব, এইটো আপোনাৰ হোলছতে লাগি থাকিব যাতে তাৰ চেণ্টাৰিংটো হৈ থাকে। আৰু এইটো চিজেল ড্ৰিলটো চেণ্টাৰিঙৰ কাৰণে ইউজ কৰা হয়, আৰু ইয়াৰ আপোনাৰ কাম হ'ল কি, চিট মেটেল বা থিন মেটেলৰ ওপৰত ৰাখি পেলাই মানে হোল কৰা। যদি এইটো চিজেল ড্ৰিলটো ৰখা হয় তেতিয়াহ'লে সি মাজত হোল কৰি নিদিয়ে, আপুনি যদি নিবিচাৰে যে মই মাজত হোল কৰিম বা হোল কৰিব নিবিচাৰোঁ, তেতিয়াহ'লে ই মাজত হোল কৰি নিদিয়ে, খালি এটা জাষ্ট দাগ লাগিব। আৰু ইয়াত বস্তুবিলাকৰ নাম চব লিখা হৈ আছে, আপুনি যেতিয়া কিনিব মই ডেছক্ৰিপশ্যনত লিংক দি দিম, তেতিয়া আপুনি ভালকৈ ইউজাৰ মেনুৱেলটো পঢ়ি পঢ়ি চাব পাৰে। আপুনি যদি ইয়াত ভালকৈ চায়, ইয়াৰ যোনবিলাক আউটাৰ ব্লেড আৰু সিহঁতৰ টিপবিলাক ইমান এটা শ্বাৰ্প হৈ থকা নাই, সেইকাৰণে মই অলপ ফাইলৰ দ্বাৰা ইয়াক অলপ শ্বাৰ্প কৰি লওঁ, তাৰপিছত আমি ইয়াক ড্ৰিল মেচিনত ৰাখি পেলাই হোল কৰি চাওঁ। এইটো হৈছে আমাৰ বেঞ্চ ড্ৰিলিং মেচিন, ইয়াৰ আনবক্সিং আৰু ইয়াৰ এছেম্বলিঙৰ ভিডিঅ' মই ইউটিউবত দি থৈছোঁ, আৰু ইয়াৰ ছেফটি প্ৰিকুৱেশ্যনৰ কথাও মই দি থৈছোঁ, আনকি ইয়াৰ পাৰ্টছৰ বিষয়েও এটা ভিডিঅ' বনাই মই ৰাখিছোঁ, আপোনালোকে সেই ভিডিঅ'বোৰ চাব পাৰিব। মই আই বটন আৰু এণ্ড স্ক্ৰীণত ইয়াৰ লিংকবোৰ দি দিম। আৰু এতিয়া মই হোলছটো লগাই লওঁ, হোলছৰ যোনটো চেংক অংশ যোনটো আপোনাৰ ড্ৰিল চাকত লাগিব তাত, সেইটো আমি ফিট কৰি ল'ম, আৰু ফিট কৰোঁতে সাৱধান যাতে এনেকৈ সৰি নপৰে, সৰি পৰিলে তাৰ টিপবোৰ বেয়া হৈ যাব।
আৰু চেংকৰ সাইজ হৈছে আপোনাৰ 10 mm। আপুনি আপোনাৰ যদি সাধাৰণ ড্ৰিল মেচিন আছে তেতিয়াহ'লে আপুনি ইয়াক ইউজ কৰিব পাৰিব, কাৰণ তাত আপোনাৰ 30 mm লৈকে বিশেষকৈ থাকে। আৰু আমাৰ যোনখন ড্ৰিল মেচিনৰ চেফ গাৰ্ড সেইখনৰ কাৰণে হোলছটো ঘূৰাৰ অলপ অসুবিধা হ'ব, সেইকাৰণে মই এইটো খুলি ল'ম। চেফটি চিল্ডখন খোলাৰ আগত তথাপি এবাৰ মই মেচিনটো চলাই চাম, কিজানি চলাব পাৰোঁ। আপোনালোকে তেনেকুৱা নকৰিব, এইটো চেফটি প্ৰিকশ্যনৰ বাহিৰত হয়। অলপ অসুবিধা হয় কাৰণ এটা হাতে মই চেফটি চিল্ডখনো ধৰিব লাগিব, এটা হাতে মই প্লাইবোৰ্ডখনো ধৰিব লাগিব, অসুবিধা হয়। সেইকাৰণে খুলি ল'লে বেছি ভাল হ'ব। আপুনি দেখিছে বিটটোৱে হোল কৰিছে আৰু আউটাৰ কিপকেইটা এতিয়াও লগালে নাই, অলপ দিগদাৰ হৈছে। যদি হোল নহয় তেতিয়া মই চিল্ডখন খুলি ল'ম, যিহেতু হোল কৰিব দিগদাৰ হৈছে চিল্ডখন খুলি লোৱাই ভাল। চেফটি চিল্ডখন মই খুলি ল'লোঁ, এতিয়া মেচিনটো ভালকৈ চলাই চাওঁ, ইয়াৰ ৰিজাল্ট কি হ'ব আপোনালোকৰ সন্মুখত নিজে ওলাই যাব। আৰু বিটটো অলপ ভাইব্ৰেশ্যন কৰে কাৰণ ইয়াৰ এলাইনমেণ্টটো বহুত একুৰেট নহয়, একুৰেট হয় কিন্তু বহুত বেছি একুৰেট নহয়। ঠিক আছে, যিহেতু ইয়াৰ প্ৰাইজো কম, ইয়াৰ প্ৰাইজ আপোনাৰ প্ৰায় 280 টকামান লৈছিলে, তো ইমান কম দামত আপুনি বহুত বেছি আশা কৰিব নোৱাৰে। ইয়াৰ ফিনিচিং ইমান এটা ভাল নহয় আৰু ক'বলৈ গ'লে প্লাইবোৰ্ডখনো অলপ পচা নিচিনা, সেইকাৰণেও তেনেকুৱা হ'ব পাৰে। আৰু আপুনিও যদি টেকনিকেল আৰু মেকানিকেল ভিডিঅ' চাব বিচাৰে বা নতুন নতুন স্কিল শিকিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব।